আমি আগৰ ভিডিঅ'ত টেন্সৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজিও টেন্সৰ বিষয়ে আলোচনা কৰিম। নিশ্চয় ভাল লাগিছে। আগৰ ভিডিঅ'ৰ দ্বাৰা আজিও আপোনালোকলৈ লৈ আহিছোঁ তিনিটা ট্ৰিক্স। আগৰ ভিডিঅ'ত দুটা ট্ৰিক্স ব্যৱহাৰ কৰিছিলোঁ। আজি তিনিটা ট্ৰিক্স ব্যৱহাৰ কৰিম। ট্ৰিক্সৰ সহায়ত আপোনালোকে ধৰিব পাৰিব যে কোন সেন্টেন্সটো কোন টেন্সত লিখিব লাগিব। মই সেন্টেন্স কেইটা বহিত লিখি দিছোঁ। The boys play in the field now. ল'ৰাবোৰে পথাৰত খেলি আছে এতিয়া। ইয়াত এতিয়া নাও মানে এতিয়া। যিটো বস্তু চলি থকা বুজায় সেইটো নিশ্চয় কন্টিনিউয়াস টেন্সত হ'ব। The boys play in the field. ল'ৰাবোৰে পথাৰত এতিয়া খেলি আছে। It rain since morning. ৰাতিপুৱাৰ পৰা বৰষুণ পৰি আছে। I live in this place for 20 years. আমি এই গাঁৱত 20 বছৰ ধৰি বাস কৰি আছোঁ। He not write the letter yet. তেওঁ এতিয়ালৈকে চিঠিখন লিখা নাই। He eat rice now. তেওঁ এতিয়া ভাত খাই আছে। এতিয়া বুজালে খাই থকা বুজাব। নিশ্চয় কন্টিনিউয়াস টেন্সত হ'ব। কন্টিনিউয়াস টেন্সত চলি থকাটো কন্টিনিউয়াস হয়। যিকোনো কাম খেলি থকা, খাই থকা, ঘূৰি থকা, যদি কাম কৰি থকা বুজায় তেতিয়াহ'লে কন্টিনিউয়াস টেন্সত হ'ব। She finished the work already. তাই কামটো অলৰেডি শেষ কৰিলে। যদি কোনোবাই অৰ্থ বুজি পেলাই সেন্টেন্সৰ অৰ্থ বুজি পেলাই কৰিব পাৰে সিহঁতৰ কাৰণে ভাল। আৰু যিসকলে অৰ্থ নুবুজে সেইসকলৰ কাৰণে লৈ আহিছোঁ তিনিটা ট্ৰিক্স। এই ট্ৰিক্সৰ সহায়ত ধৰিব পাৰিব কোন সেন্টেন্সটো কোন টেন্সত কৰিব লাগে। আপোনালোকক ট্ৰিক্স দিছোঁ। ট্ৰিক্স নাম্বাৰ 3। প্ৰেজেন্ট কন্টিনিউয়াস। শর্ট ফর্মত লিখিছোঁ সি দি পেলাই কন্টিনিউয়াস। প্ৰেজেন্ট কন্টিনিউয়াস। নাও যদি কোনো সেন্টেন্সত থাকে তেতিয়াহ'লে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত লিখিব লাগিব। প্ৰেজেন্ট পি দি পেলাই পাৰফেক্ট বুজোৱা হৈছে। শর্ট ফর্মত লিখিছোঁ পি পারফেক্ট। অলৰেডি, জাষ্ট নাও, yet, recently. এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা। এই পাঁচটা যদি কোনো সেন্টেন্সত থাকে, পাঁচটাৰ এটা যদি কোনো সেন্টেন্সত থাকে তেতিয়াহ'লে প্ৰেজেন্ট পারফেক্ট টেন্সত লিখিব লাগিব। ট্ৰিক্স নাম্বাৰ 4। ট্ৰিক্স নাম্বাৰ 5। প্ৰেজেন্ট পি দি পেলাই পারফেক্ট, সি দি পেলাই কন্টিনিউয়াস। প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস। সিন্স, ফর। যদি এই দুটাৰ এটা কোনো এটা সেন্টেন্সত থাকে তেতিয়াহ'লে প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সত লিখিব লাগিব। একেবাৰে সহজ কৰি দিছোঁ। ট্ৰিক্সৰ সহায়ত আপোনালোকে সহজতে কৰিব পাৰিব। প্ৰথম সেন্টেন্সটো চাই লওক। দ্য বয়েজ প্লে ইন দ্য ফিল্ড নাও। ইয়াত কোনটো ট্ৰিক্সত পৰে? নাও। ইয়াত নাও আছে।
আৰু ট্ৰিক্সত আছে নাও। ট্ৰিক্সত আছে নাও। নাও নাও থাকিলে কি হ'ব, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত লিখিলে কি হ'ব, দ্য বয়েজ। কণ্টিনিউৱাছ টেন্সত হ'লে এটা বি ভাৰ্ব লাগিব, প্ৰেজেণ্ট টেন্সৰ বি ভাৰ্ব লাগিব। প্ৰেজেণ্ট টেন্সৰ বি ভাৰ্ব তিনিটা আছে, এম ইজ আৰ। যদি বহুবচন থাকে তেতিয়াহ'লে ইয়াৰ লগত বহিব আৰ। বয়েজ বহুবচন আছে, গতিকে আৰ হ'ব, দ্য বয়েজ আৰ। আৰু প্ৰেজেণ্ট টেন্সৰ ভাৰ্বৰ লগত আই এন জি হ'ব। এই বিষয়ে মই পিছত পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম টেন্সৰ গঠন প্ৰণালীৰ বিষয়ে। The boys are playing in the field now. যিসকলে গঠন প্ৰণালী জানে সিহঁতৰ কাৰণে একেবাৰে সহজ হৈ যাব। It rained since morning. ইয়াত since আছে, ট্ৰিক্সত কি আছে, since ফৰ থাকিলে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত তেতিয়াহ'লে কেনেকৈ লিখিব লাগিব, ইট থাৰ্ড পাৰ্চন হয়, থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ, সেইকাৰণে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ, সেইকাৰণে বি ভাৰ্ব হ'ব হেজ। হেভ নহয়, হেজ হ'ব। ইট হেজ বিন ৰেইনিং since morning. হৈ গ'ল। পিছৰ বাক্যটো, উই লিভ ইন দিছ প্লেচ ফৰ 20 years. ইয়াত ফৰ আছে, ট্ৰিক্সত আছে ফৰ থাকিলে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব। তেতিয়াহ'লে টেন্স কৰিলে কি হ'ব, we have been living in this place for 20 years. পিছৰ বাক্যটো, he not write the letter. তেওঁ এতিয়ালৈকে চিঠিখন লিখা নাই। ইয়াত আছে, ইয়াত থাকিলে কি হ'ব, টিক্সত কি লিখা আছে, অলৰেডি জাষ্ট নহয়, ইয়াত থাকিলে কি হ'ব, প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিব লাগিব। প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিলে হিৰ লগত হেজ বহিব, হি হেজ নট ৰিটেন। প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিলে হেভ বা হেজ হয়, বি ভাৰ্ব হেভ বা হেজ হয়, আৰু ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল হয়। ৰিটেন দ্য লেটাৰ yet. নিশ্চয় আপোনালোকৰ সহজ লাগি আছে। I eat rice now. ইয়াত নাও আছে, নাও থাকিলে কোন টেন্সত লিখিব লাগিব, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত। He is eating rice now. তেওঁ এতিয়া ভাত খাই আছে। She finished the work already. অলৰেডি থাকিলে প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিব লাগিব। প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিলে কি হ'ব, she হেভ বা হেজ দুটাৰ পৰা এটা বহিব, ছাবজেক্ট থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ আছে, সেইকাৰণে হেজ হ'ব। ইয়াৰ লগত চিৰ লগত হেজ হ'ব, হেজ
ফিনিছড বাৰু পাষ্ট পাৰ্টিচিপল দিব লাগিব। প্ৰেজেণ্ট টেন্সত আছে পাষ্ট পাৰ্টিচিপল দিব লাগিব। হি হেজ finished the work already. নিশ্চয় আপোনালোকৰ ভাল লাগিছে। পৰৱৰ্তী ভিডিঅ'ত আমি টেন্সৰ প্ৰাথমিক পৰ্যায়লৈ যাম। টেন্সৰ গঠন প্ৰণালী, টেন্সৰ প্ৰকাৰ, টেন্সৰ গঠন প্ৰণালী আমি শিকিবলৈ চেষ্টা কৰিম।